রাজ্য সরকারের কেবিনেট সিদ্ধান্ত হাহি বিড়িঙাইছে মুসলমান মহিলা সকলের মাজত পরস্পরক মিঠাই খুয়াই আনন্দত আত্মহারা হয়ে পড়ল মুসলমান মহিলা সমাজ ব্রিটিশের দিনের বলবৎ হয়ে থাকা মুসলিম বিবাহ আর বিচ্ছেদ পঞ্জীয়ন আইন বাতিলর প্রস্তাবক আনন্দিত মুসলমান মহিলা সকল দ্য আসাম মুসলিম ম্যারেজ এন্ড ডিভোর্স রেজিস্ট্রেশন অ্যাক্ট 1935 এইখন বাতিল করা হয়েছে বা খারিজ করা হয়েছে রিপিল করা হয়েছে আর যার ফলত আজির পিছত আৰু এতিয়াৰ পিছত আৰু এই এক্টৰ জৰিয়তে ৰেজিষ্ট্ৰেচন মুছলিম মেৰেজৰ ৰেজিষ্ট্ৰেচন বা ডিভৰ্চ ৰেজিষ্ট্ৰেচন হ'ব নোৱাৰিব। হাঁহি বিৰিঙিছে মুছলমান মহিলাৰ মুখত। ৰাজ্য চৰকাৰৰ কেবিনেট সিদ্ধান্তই হাঁহি বিৰিঙাইছে মুছলমান মহিলাৰ। ৰাজ্যত মিঠাই খুৱাই আনন্দত আত্মহাৰা মুছলমান মহিলা। হয় মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা সরকারের কেবিনেটর গুরুত্বপূর্ণ সিদ্ধান্ত রাজ্য সরকারের কেবিনেট সিদ্ধান্ত অনুসরি রাজ্যত খারিজ দ্য আসাম মুসলিম ম্যারেজেস এন্ড ডিভোর্সেস রেজিস্ট্রেশন অ্যাক্ট 1935 ব্রিটিশের দিনের চলি অহা এই আইন বাতিলক লৈ উৎফুল্লিত মুসলমান মহিলা মুখ্যমন্ত্রী ডাঙরিয়া সরকারক মই ধন্যবাদ জ্ঞাপন করছো যেহেতু বর্তমান আসাম মুসলিম মেরিজ এক্ট 1935 পাস হয়েছে আর আইন পাস হওয়ার লগে মই ইসিসিক মই আদরণি জানাইছো আর সেই আইনের জড়িয়ে যাতে মোর নিচিনা ভুক্তভোগী মহিলা সকলক সরকারে যাতে ন্যায় দিয়ে আর যখন অন্যায় করেছে যখন পুরুষে এজনী নারীক সন্তানের সহিতে এনেকে হারাশাস্তিত ভুগাই আছে সেই পুরুষক অতি সোনকালে এরেস্ট করব লাগে। ব্রিটিশ যুগের এই আইন ব্যবস্থায় মহিলাক পণ্য সামগ্রীর দরে ব্যবহার করার অভিযোগ এই আইনের গয়নালয় রাজ্যত বাল্য বিবাহ বহুবিবাহ ব্যবস্থা চলি অহার অভিযোগ যার বাবে সময়ে সময়ে হারাশাস্তির সম্মুখীন হয়ে আহিছে মহিলা এনে অশুভ আইন ব্যবস্থা বাতিলক লৈ স্বাভাবিকতে উৎফুল্লিত মুসলমান মহিলা সাহিবা আহমেদ মই সরকারক ধন্যবাদ দিব জানাইছো কারণ ধন্যবাদ দিব বিচাৰিছো কারণ এই আইনখনের বিরুদ্ধে প্রথম কাজী এরেস্ট হয়তো মই এডভোকেট সাহিব আর মোট টিমটিয়ে করাইছিল লক্ষ্মীপুর সদর কাজী কাজি এই যে আসাম মেরিজ এন্ড ডিভোর্স এক্ট যেটু আপনি কই আছে 1935 এই এক্টর আলম লৈ বহুত মহিলা এই কাজী সকলে ভিক্টিমাইজ করে। ব্যক্তিগতভাবে এগারী অধিবক্তা হওয়া সাহিবা আহমেদে সমাজত সম্মুখীন হয়ে আহিছে এনে বহু অশুভ পরম্পরার ব্যক্তিগতভাবে এগারী অধিবক্তা সাহিবা আহমেদে সমাজত সম্মুখীন হয়ে আহিছে বহু অশুভ পরম্পরার আনকি গুয়াহাটী উচ্চ ন্যায়ালয়ের অধিবক্তাগিয়ে নিজে যুঁজ দিয়ে আহিছে তিনি তালাক বহু বিবাহকে ধরে এনে ব্যবস্থার বিরুদ্ধে পিছে রাজ্য সরকারে এই আইন খারিজ করার সমান্তরালক ইতিমধ্যে আদালতত যুঁজ হয়ে থাকা এই সমূহ গোচর যুহ আইন বিরুদ্ধে সেই সমূহ কঠোর ব্যবস্থা লোলে পরামর্শ অধিবক্তাগিয়ে কারণ ইমান ভাল আইন অতদিনে আমি পোৱা নাই আর যেটু কোরআনে কোৱা নাই দেই কোরআনে আমি কোরআনের খিলাফ নহয় ইসলামের খিলাফ নয় সরকার কিন্তু ইসলামের খিলাফ নহয় এইটু হে সকল মুসলমানে মানে প্রপাগান্ডা করে আছে যখন এই মুসলিমের নামত তেওঁলোকে বিজনেস করে আছে কাজীর নামত বিজনেস করেছে মোল্লার নামত বিজনেস করেছে মুন্সির নামত বিজনেস করেছে ধর্মটো যেন তেওঁলোকৰ নিজের মতে বনায় লৈছে ধর্মটো এইটো কেতিয়াও নকয় না এজনক কষ্ট দিয়ে আর এজন কেতিয়াবা হারি যাব নোৱাৰে। পিছে রাজ্য সরকারে এই আইন খারিজ করার সমান্তরালক ইতিমধ্যে আদালতর মজিয়াত নিষ্পত্তি নোহা এনে ধরনের গোচর সমূহ যি আইন বিরুদ্ধ সেই সমূহের বিরুদ্ধে কঠোর ব্যবস্থা লোবলে পরামর্শ অধিবক্তাগিয়ে বলেন ভট্টাচার্য রিপোর্ট নিউজ 18 অসম নর্থ ইস্ট। গঙ্গা স্নান করবলে যার বাটত ভয়ঙ্কর দুর্ঘটনাত পতিত ভক্তর বাহন উত্তর প্রদেশের কাশগঞ্জ ট্রেক্টর ট্রলি দ খাওয়াইত বাগরি পড়ার ফলত ঘটনাস্থলীতে 15 জনের মৃত্যু শিশু মহিলার লগতে গুরুতরভাবে আহত হয়েছে আন 30 জন লোক। উত্তর প্রদেশের কাশগঞ্জত ভয়ঙ্কর পথ দুর্ঘটনা নিয়ন্ত্রণ হেরুয়াই পুকুরীত বাগরিল তীব্রবেগী ট্রেক্টর দুর্ঘটনাটোত 15 জনতকৈও অধিক লোকের মৃত্যু আহত হল প্রায় 30 জন লোক। মাঘী পূর্ণিমাত পবিত্র স্থানত স্নান করিলে পুণ্য অর্জন হয় অমঙ্গল দূর হয় বলে জনবিশ্বাস আছে এনে এক বিশ্বাস লয়ে এখন ট্রেক্টর ট্রেইলারত উঠি গৈছিল ভক্ত 30 জনীয় এটা দল
আটাইকেইজন লোক আছিল উত্তৰ প্ৰদেশৰ ইটা জিলাৰ জয়থাৰা অঞ্চলৰ। ভক্তৰে ভৰা এই ট্ৰেক্টৰ ট্ৰলিখনে তীব্ৰ বেগত গতি কৰোঁতে নিয়ন্ত্ৰণৰ বাহিৰলৈ গৈ পথৰ কাষৰ পুখুৰী এটাত বাগৰি পৰে। মৃত্যু হোৱাসকলৰ ভিতৰত বহু শিশু, মহিলা আৰু পুৰুষো আছিল। পুখুৰীটোত বাগৰতে সম্পূৰ্ণ ওলোটা হৈ পৰে ট্ৰেক্টৰ ট্ৰলিখন। লগে লগে হোৱা ধোৱা পৰিৱেশৰ সৃষ্টি হয় সমগ্ৰ অঞ্চলটোত। দুৰ্ঘটনাটোৰ খবৰ পোৱাৰ লগে লগে আৰক্ষী প্ৰশাসনৰ জ্যেষ্ঠ বিষয়াসকল সেই স্থানত উপস্থিত হৈ উদ্ধাৰ কাৰ্যত নামি পৰে। দুৰ্ঘটনাত আহত আন কেইবাজনকো লগে লগে হাস্পতালত ভৰ্তি কৰোৱা হয়। ব্যুৰো ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। সদৌ মণিপুৰ ছাত্ৰ সন্থাৰ সভাপতিক অপহৰণৰ কিছুদিনৰ পিছতে এবাৰ আমচুৰ কাৰ্যালয়ত বোমা বিস্ফোৰণ ঘটালে অচিনাক্ত দুৰ্বৃত্তই। বিস্ফোৰণত নিহত হল এজন যুৱক। বিস্ফোৰণত কপিল মণিপুৰ। ছাৰখাৰ সদৌ মণিপুৰ ছাত্ৰ সন্থাৰ কাৰ্যালয়, নিহত এজন যুৱক। চৰকাৰী কাৰ্যালয়তো দুৰ্বৃত্তৰ অগ্নিসংযোগ, জ্বলাই দিলে বিদ্যালয়। শুকুৰবাৰে নিশা সদৌ মণিপুৰ ছাত্ৰ সন্থাৰ কাৰ্যালয়ত বোমা বিস্ফোৰণ, অচিনাক্ত দুৰ্বৃত্তৰ। নিশাই কেইবাটাও কাৰ্যালয়ত অগ্নিসংযোগ, দুৰ্বৃত্তৰ। ধনমজুৰি বিশ্ববিদ্যালয় কেম্পাছত থকা সদৌ মণিপুৰ ছাত্ৰ সন্থাৰ কাৰ্যালয়ত দুৰ্বৃত্তই সংঘটিত কৰে বোমা বিস্ফোৰণ। এই বোমা বিস্ফোৰণত প্ৰাণ হেৰুৱালে এজনে। হাস্পতালত চিকিৎসাধীন অৱস্থাত মৃত্যু হৈছে উপকপিৰ 24 বছৰীয়া ঐনাম কেঞ্জিত নামৰ যুৱকজনৰ। গুৰুতৰভাৱে আহত আন এজন বৰ্তমানো চিকিৎসাধীন হৈ আছে হাস্পতালত। সদৌ মণিপুৰ ছাত্ৰ সন্থাৰ সভাপতিক অপহৰণৰ পিছতে সংঘটিত হৈছে এই ভয়ংকৰ বিস্ফোৰণৰ ঘটনা। বিস্ফোৰণৰ পিছতে ঘটনাস্থলীত আৰক্ষীৰ শীৰ্ষ বিষয়া উপস্থিত হৈ আৰম্ভ কৰে ঘটনাৰ তদন্ত। বিস্ফোৰণৰ কিছু সময়ৰ পিছতে কেইবাটাও অঞ্চলত অগ্নিসংযোগ কৰে দুৰ্বৃত্তই। তিনিটা চৰকাৰী কাৰ্যালয় আৰু বিদ্যালয়ত অগ্নিসংযোগ কৰে অচিনাক্ত দুৰ্বৃত্তই। জ্বলি ভস্মীভূত হৈছে লামফেলপাটত থকা ইউনাইটেড কমিটি মণিপুৰ, পেলেচ চৌহদত থকা মাছা লেইমা স্কুল আৰু ৱাংকে নিংথেম পুখুৰীত থকা মাপি কাউন্সিলৰ কাৰ্যালয়। সৌভাগ্যক্ৰমে এই ভয়ংকৰ ঘটনাত হতাহত হোৱা নাই কোনো লোক। ঘটনাস্থলীত অগ্নি নিৰ্বাপক বাহিনী উপস্থিত হৈ নিৰ্বাপন কৰে জুই। দুয়োটা ঘটনাৰে এই পৰ্যন্ত কোনো উগ্ৰপন্থী সংগঠনে স্বীকাৰ কৰা নাই দায়িত্ব। বোমা বিস্ফোৰণ তথা অগ্নিসংযোগ ঘটনাৰ তদন্ত অব্যাহত ৰাখিছে আৰক্ষীয়ে। লগতে সমগ্ৰ অঞ্চলটোত কটকটীয়া কৰি তোলা হৈছে নিৰাপত্তা ব্যৱস্থা। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই, ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান ষ্টীল। অতি শীঘ্ৰে হয়তো ৰাছিয়াৰ ৰাষ্ট্ৰপতি গৰাকীয়ে তেওঁ উত্তৰ কোৰিয়া ভ্ৰমণ কৰিব। তাৰ মাজতে এই উপহাৰ আদান প্ৰদানৰ এক প্ৰক্ৰিয়া যেন আৰম্ভ হৈছে। অৱশ্যে কি মডেলৰ গাড়ী উপহাৰ দিয়া হৈছে ৰাছিয়াৰ ৰাষ্ট্ৰপতিগৰাকীৰ ফালৰ পৰা কিম জং উনক, সেই বিষয়ে বিশেষ কোনো তথ্য সদৰি কৰা নাই উত্তৰ কোৰিয়াই। পৰ্যটনৰ পৰা প্ৰতিৰক্ষা খণ্ডলৈকে বিভিন্ন দিশত এই দ্বিপাক্ষিক যি এক সম্পৰ্ক, সেয়া দিনক দিনে যেন শেহতীয়াকৈ মজবুত হৈ গৈ আছে ৰাছিয়া আৰু উত্তৰ কোৰিয়াৰ মাজত। আৰু ইয়ে যদি কেতিয়াবা আমেৰিকাৰ বাবে মূৰৰ কামোৰণি হৈ পৰাৰ এটা ইংগিত দিছে, এই বিষয়টো কিন্তু এতিয়া চৰ্চাত আছে যে দুয়োখন দেশে এতিয়া খুব সঘনাই এই ধৰণৰ বৈঠক বা এই ধৰণৰ তেওঁলোকে আদান প্ৰদানত মিলিত হৈছে। উত্তৰ কোৰিয়াৰ ৰাজধানী পিয়ংগাঙৰ যি মূল যি তেওঁলোকৰ ৰাজ্যিক টিভি আছে বা ৰাজ্যিক যি তেওঁলোকৰ সংবাদ প্ৰতিষ্ঠান আছে, সেই সংবাদ প্ৰতিষ্ঠানে সদৰি কৰিছে যে কিম জং উনৰ ব্যক্তিগত ব্যৱহাৰ তেওঁ কৰিব পৰাকৈ সেই এখন বিশেষ গাড়ী ৰাছিয়াৰ ৰাষ্ট্ৰপতিগৰাকীয়ে আগবঢ়াইছে উপহাৰ হিচাপে তেওঁলৈ। কিম জং উনৰ ভগ্নী য় জং, য় জঙে কৈছে
বা তেওঁ এটা স্পষ্ট ইংগিত দিছে যে এই উপহাৰে কি সূচাইছে আচলতে এই উপহাৰে তেওঁৰ মতে এই ধৰণৰ এটা মজবুত সম্পৰ্ক যে আৰু দিনক দিনে গাঢ় হৈ গৈ আছে সম্পৰ্ক যে আৰু ভাল হৈ গৈ আছে দুয়োখন দেশৰ মাজত তাকে সূচাইছে বুলি তেওঁ কৰিছে মন্তব্য গুৰুত্বপূৰ্ণ যে কিম জং উনৰ ভগ্নী য় জং তেওঁ কিন্তু যথেষ্ট এগৰাকী শক্তিশালী নেত্ৰী দেশখনত যোৱাটো বছৰ আমাৰ দৰ্শকৰ যদি মনত আছে কিম জং উনে ৰাছিয়া ভ্ৰমণ কৰিছিল আৰু একেবাৰে শেহতীয়াকৈ ৰাছিয়াৰ কেইবাগৰাকীও পৰ্যটকে উত্তৰ কোৰিয়া ভ্ৰমণ কৰে উত্তৰ কোৰিয়া ভ্ৰমণ কৰা এনেকুৱা ঘটনাবোৰ খুব কমেই দেখা যায় আৰু বিশেষকৈ কোভিড মহামাৰীৰ সময়ছোৱাৰ পিছত এয়া খুব উল্লেখনীয় এটা দিশ বুলি ক'ব পাৰি নিশ্চিতৰূপে কিয়নো উত্তৰ কোৰিয়াই নিজৰ সীমান্ত একেবাৰে বহিৰ্বিশ্বৰ বাবে বন্ধ কৰি ৰাখিছিলে এই কোভিড কালছোৱাৰ পিছৰে পৰা তেনে ক্ষেত্ৰত পৰ্যটকৰ বাবে ৰাছিয়াৰ পৰ্যটকৰ বাবে তেওঁলোকে ৰঙাদলিচা পাৰি দিছিল অৰ্থাৎ সম্পৰ্ক বা বন্ধ বন্যহস্তীয়ে নৃশংসভাৱে প্ৰাণ ললে দম্পতি গোৱালপাৰা লক্ষীপুৰত ঘটিল এই শোকাবহ ঘটনা বাইকেৰে গৈ থকা অৱস্থাতে হাতীৰ বৃহৎ জাকৰ মুখামুখি হৈছিল দম্পতি আৰক্ষীয়ে উদ্ধাৰ কৰিছে দুয়োৰে মৃতদেহ বন্যহস্তীৰ ভয়ংকৰ আক্ৰমণত থিতাতে নিহত এহাল পুৰুষ মহিলা এই ঘটনা সংঘটিত হৈছে গোৱালপাৰাৰ লক্ষীপুৰত জানিব পৰা মতে নিশা প্ৰায় 10 বজাত এখন মটৰ চাইকেলেৰে লক্ষীপুৰৰ পৰা ধামৰ হৈ হাটুকা অভিমুখে গৈ আছিল অচিনাক্ত আৰোহীদ্বয় আটবাটতে গোৱালগুলিত অৱস্থান কৰা হাতীৰ জাকৰ সন্মুখত পৰে দুয়ো লগে লগে হাতীৰ জাকটোৱে আক্ৰমণ কৰে পুৰুষ মহিলাহালক আৰু থিতাতে নিহত হয় দুই আৰোহী বন্যহস্তীৰ আক্ৰমণৰ খবৰ পাই ঘটনাস্থলীত উপস্থিত হয় আৰক্ষী আৰু বনকৰ্মী নিহত পুৰুষ মহিলাক চিনাক্ত কৰিব পৰা নাই আৰক্ষীয়ে ঘটনাস্থলীৰ পৰা আৰক্ষীয়ে মৃতদেহ দুটাৰ লগতে উদ্ধাৰ কৰে মটৰ চাইকেলখন গোৱালপাৰাৰ পৰা ৰিংকু দাসৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট আগন্তুক লোকসভা নিৰ্বাচনৰ আসনক লৈ কংগ্ৰেছ আৰু আম আদমি পাৰ্টিৰ মাজত বুজাবুজি হৈছে যদিও এতিয়াও অস্পষ্ট হৈ আছে অসমৰ প্ৰসংগ সংবাদমেলযোগে দুয়োটা দলৰ নেতৃত্বত দিল্লী গুজৰাট হাৰিয়ানা চণ্ডীগড় আৰু গোৱাত আসন ভাগ বটোৱাৰাৰ চূড়ান্ত কৰাৰ কথা ঘোষণা কৰিছে বচ্চোঁ কি কসম হে না বিজেপি সে গঠবন্ধন কৰেংগে না কংগ্ৰেছ সে গঠবন্ধন কৰেংগে তেতিয়া কৈছিল এই বুলি আৰু এতিয়া কহীঁ পৰ কংগ্ৰেছ আপনে কেণ্ডিডেট উতাৰেগি কহীঁ পৰ আম আদমি পাৰ্টি উতাৰেগি লেকিন চুনাও মিলকৰ লড়েঙ্গে চৌবিশৰ মহাৰণৰ আগত ৰং হলালে সুৰ হলালে কেজৰিৱালে কংগ্ৰেছৰ লগত কৰিলে মিত্ৰতাৰ চুক্তি ডিল ফাইনেল দিল্লীত 4 আসনত আপ 3 আসনত কংগ্ৰেছ হাৰিয়ানা গুজৰাট গোৱা আৰু চণ্ডীগড়টো হ'ব আপ কংগ্ৰেছৰ মিত্ৰজোঁট অসমত আসন বুজাপৰাৰ চুক্তি কেৱল আনুষ্ঠানিক হ'বলৈ বাকী আসনৰ ভাগ বাটোৱাৰাক লৈ শনিবাৰে বুজাপৰাৰ বৈঠকত বহিল আপ কংগ্ৰেছ বৈঠকৰ অন্তত আপৰ নেতা সন্দীপ পাঠক আৰু কংগ্ৰেছৰ নেতা মুকুল ৱাসনিকে যৌথ সংবাদমেল পাতি ক'লে দিল্লীত বুজাপৰা সম্পূৰ্ণ ইয়াৰ লগতে আন 4 ৰাজ্যতো জোটবন্ধনে ভাগ ল'ব নিৰ্বাচনত গুজৰাটৰ 26 কংগ্ৰেছৰ 24 আৰু আপৰ 2 হাৰিয়ানাৰ 10 কংগ্ৰেছৰ 9 আৰু আপৰ 1 গোৱাৰ 10 আসন আৰু চণ্ডীগড়ৰ একমাত্ৰ আসনখন কংগ্ৰেছে অকলেই প্ৰতিদ্বন্দ্বিতা কৰাৰ বাবে ইতিমধ্যে হৈ গৈছে দুয়োটা দলৰ মাজত বুজাপৰা আনহাতে পাঞ্জাবত দুই দলে যুঁজ দিব পৃথকে পৃথকে দো অলগ অলগ ৰাজনৈতিক দল হম হোনে কি ৱজহ সে অলগ অলগ চুনাও চিহ্নো পৰ হম য়ে চুনাও লড়েংগে সভি ৰাজ্যো মে হম দোনো দলো কে বীচ মে হি নহি তো ইণ্ডিয়া গঠবন্ধন মে জিতনে ভি ৰাজনৈতিক দল হে ৱো সভি তালমেল কে সাথ কাম কৰতে হুৱে অধিক সে অধিক প্ৰত্যাশীয়ো কো কাময়াব কৰনে কে দিশা মে প্ৰয়াস কৰেংগে আনহাতে ইতিমধ্যে আপে অসমত 3 আসনৰ প্ৰাৰ্থী ঘোষণা কৰি অকলেই নিৰ্বাচনী প্ৰচাৰ চলাই আছে কংগ্ৰেছৰ সৈতে আসনৰ বুজাপৰা হ'বনে নাই তাৰ আনুষ্ঠানিক ঘোষণা এতিয়াও হ'বলৈ বাকী নিউজ ডেস্ক নিউজ 18 অসম নৰ্থ ইষ্ট